হাই স্কুল শিক্ষান্ত পরীক্ষা চতুর্থ স্থান পাবলে সক্ষম হয়েছে লক্ষিমপুর পুখুরিয়া উচ্চতর মাধ্যমিক বিদ্যালয়ের ছাত্র রাজীপাল। রাজীপাল আমার হয়তো উপস্থিত তেখেতের পর আমি পুনে পুনে কিছু কথা জানিবলে চেষ্টা করিম। প্রথমতে তোমাক অভিনন্দন জানাইছো, চেষ্টা কৰিছিল আৰু ৰাজীপাল মতে আমাৰ প্ৰাপ্য তেওঁ দিলে আৰু তেওঁ নিজৰ জীৱনৰ এটা ভাল পৰিচয় দাঙি ধৰিব পাৰিলে আৰু আমাৰ সকলো শিক্ষক সমাজৰ তৰফৰ পৰা ছাত্ৰ ছাত্ৰীসকলৰ তৰফৰ পৰা তেওঁৰ আশীৰ্বাদ থাকিব, তেওঁ যাতে আমাৰ এই অসমীয়া জনজীৱনত এজন ভাল প্ৰশাসনিক বিষয়া হিচাপে নিজকে গঢ় দি আমাৰ অসমীয়া সমাজখন আগবঢ়াই লৈ যাব পাৰে তাৰ কাৰণে আমি আশা ৰাখোঁ। ধন্যবাদ। বিদ্যালয় স্থাপনৰ পৰা প্ৰথমবাৰৰ কাৰণে তেওঁ এই স্থান দখল কৰিছে তাৰ কাৰণে মই খুবেই সুখী। মই বিদ্যালয় প্ৰধান হিচাপে দায়িত্বভাৰ লৈ আজি এবছৰ পূৰ্ণ হৈছে আৰু মোৰ এই দায়িত্ব মই খুব ভাল ধৰণে পৰীক্ষাৰ পৰিৱেশ দিব বিচাৰিছিলোঁ আৰু এইজন ছাত্ৰই পৰীক্ষাত অৱতীৰ্ণ কৰোঁতে কোনো ধৰণৰ তেওঁ যাতে ডিষ্টাৰ্বেঞ্চ নাপায়, খুব ভাল বাতাবৰণৰ মাজত যাতে তেওঁ পৰীক্ষা দিব পাৰে সেইকাৰণে এটা চোকা খুব ভাল ধৰণে পৰিচালনা কৰিব আছিলে ৰাজীপালৰ মন্তব্য। তেখেতৰ মন্তব্য আমি টাইমেটৰ দৰ্শকসকলক শুনাবলৈ চেষ্টা কৰিলোঁ। হাই স্কুল শিক্ষান্ত পৰীক্ষাত চতুৰ্থ স্থান পাবলৈ সক্ষম হৈছে লক্ষীমপুৰ পুখুৰীয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ ৰাজীপাল। ৰাজীপাল আমাৰ হয়তো উপস্থিত তেখেতৰ পৰা আমি পুনে পুনে কিছু কথা জানিবলৈ চেষ্টা কৰিম। প্ৰথমতে তোমাক অভিনন্দন জনাইছো, চেষ্টা কৰিছিল আৰু ৰাজীপাল মতে আমাৰ প্ৰাপ্য তেওঁ দিলে আৰু তেওঁ নিজৰ জীৱনৰ এটা ভাল পৰিচয় দাঙি ধৰিব পাৰিলে আৰু আমাৰ সকলো শিক্ষক সমাজৰ তৰফৰ পৰা ছাত্ৰ ছাত্ৰীসকলৰ তৰফৰ পৰা তেওঁৰ আশীৰ্বাদ থাকিব, তেওঁ যাতে আমাৰ এই অসমীয়া জনজীৱনত এজন ভাল প্ৰশাসনিক বিষয়া হিচাপে নিজকে গঢ় দি আমাৰ অসমীয়া সমাজখন আগবঢ়াই লৈ যাব পাৰে তাৰ কাৰণে আমি আশা ৰাখোঁ। ধন্যবাদ। বিদ্যালয় স্থাপনৰ পৰা প্ৰথমবাৰৰ কাৰণে তেওঁ এই স্থান দখল কৰিছে তাৰ কাৰণে মই খুবেই সুখী। মই বিদ্যালয় প্ৰধান হিচাপে দায়িত্বভাৰ লৈ আজি এবছৰ পূৰ্ণ হৈছে আৰু মোৰ এই দায়িত্ব মই খুব ভাল ধৰণে পৰীক্ষাৰ পৰিৱেশ দিব বিচাৰিছিলোঁ আৰু এইজন ছাত্ৰই পৰীক্ষাত অৱতীৰ্ণ কৰোঁতে কোনো ধৰণৰ তেওঁ যাতে ডিষ্টাৰ্বেঞ্চ নাপায়, ভাল বাতাবৰণৰ মাজত যাতে তেওঁ পৰীক্ষা দিব পাৰে সেইকাৰণে এটা চোকা খুব ভাল ধৰণে পৰিচালনা কৰিব আছিলে ৰাজীপালৰ মন্তব্য। তেখেতৰ মন্তব্য আমি টাইমেটৰ দৰ্শকসকলক শুনাবলৈ চেষ্টা কৰিলোঁ। হাই স্কুল শিক্ষান্ত পৰীক্ষাত চতুৰ্থ স্থান পাবলৈ সক্ষম হৈছে লক্ষীমপুৰ পুখুৰীয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ ছাত্ৰ ৰাজীপাল। ৰাজীপাল আমাৰ হয়তো উপস্থিত তেখেতৰ পৰা আমি পুনে পুনে কিছু কথা জানিবলৈ চেষ্টা কৰিম। প্ৰথমতে তোমাক অভিনন্দন জনাইছো, চেষ্টা কৰিছিল আৰু ৰাজীপাল মতে আমাৰ প্ৰাপ্য তেওঁ দিলে আৰু তেওঁ নিজৰো জীৱনৰ এটা ভাল পৰিচয় দাঙি ধৰিব পাৰিলে আৰু আমাৰ সকলো শিক্ষক সমাজৰ তৰফৰ পৰা ছাত্ৰ ছাত্ৰীসকলৰ তৰফৰ পৰা তেওঁৰ আশীৰ্বাদ থাকিব, তেওঁ যাতে আমাৰ এই অসমীয়া জনজীৱনত এজন ভাল প্ৰশাসনিক বিষয়া হিচাপে নিজকে গঢ় দি আমাৰ অসমীয়া সমাজখন আগবঢ়াই লৈ যাব পাৰে তাৰ কাৰণে আমি আশা ৰাখোঁ। ধন্যবাদ। বিদ্যালয় স্থাপনৰ পৰা প্ৰথমবাৰৰ কাৰণে তেওঁ এই স্থান দখল কৰিছে তাৰ কাৰণে মই খুবেই সুখী। মই বিদ্যালয় প্ৰধান হিচাপে দায়িত্বভাৰ লৈ আজি এবছৰ পূৰ্ণ হৈছে আৰু মোৰ এই দায়িত্ব মই খুব ভাল ধৰণে পৰীক্ষাৰ পৰিৱেশ দিব বিচাৰিছিলোঁ আৰু এইজন ছাত্ৰই পৰীক্ষাত অৱতীৰ্ণ কৰোঁতে কোনো ধৰণৰ তেওঁ যাতে ডিষ্টাৰ্বেঞ্চ নাপায়, ভাল বাতাবৰণৰ মাজত যাতে তেওঁ পৰীক্ষা দিব পাৰে সেইকাৰণে মই খুব এটা চোকা খুব ভাল ধৰণে পৰিচালনা কৰিব আছিলে ৰাজীপালৰ মন্তব্য। তেখেতৰ মন্তব্য আমি টাইমেটৰ দৰ্শকসকলক শুনাবলৈ চেষ্টা কৰিলোঁ।